নবায়ন পৰিস্মিতাৰ অন্য এটা ভিডিঅ'লৈ মই পৰিস্মিতাই আপোনালোক সকলোকে পোনপ্ৰথমতে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকৰ খবৰ ভাল, মোৰো ভালেই। আজি আপোনালোকৰ ওচৰলৈ মই এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ আৰু সেইটো হৈছে পনীৰ আৰু কাবুলী বুট। তেনেহ'লে ব'লক ৰেচিপিটো চাই লওঁ মইনো আজি কেনেদৰে বনালোঁ আৰু খাবলৈও খুবেই ধুনীয়া হয়। তেনেহ'লে ব'লক ৰেচিপিটো আৰম্ভ কৰোঁ। আলু আৰু কাবুলী বুটখিনি মই প্ৰথমতে বইল কৰি ল'ম প্ৰেচাৰ কুকাৰত আৰু 3-4 চিটি অহালৈকে মই ৰাখি দিম। আৰু ইয়াত মই অকণমান নিমখ দিছোঁ। আৰু এইখিনি মই পনীৰ লৈছোঁ। আদা নহৰুখিনি মই থেতালি লৈছোঁ, লগতে লৈছোঁ এখিলা তেজপাত, 2 জলকীয়া, 1 শুকান জলকীয়া আৰু 1 কেঁচা জলকীয়া, আৰু পিঁয়াজ 2 লৈছোঁ, 1 ৰঙা পিঁয়াজ আৰু 1 বগা পিঁয়াজ। আপোনালোকে যিকোনো এটা পিঁয়াজ ল'লেই হ'ল। আৰু লগতে লৈছোঁ অলপমান মই কণ বিলাহী। পিঁয়াজ আৰু জলকীয়াকেইটা মই এনেদৰে চপাৰত দি লৈছোঁ। তেলখিনি গৰম হওঁতে মই প্ৰথমতে পনীৰখিনি ভাজি ল'ম। পনীৰখিনি নমাই লোৱাৰ পিছত মই 1 কেৰাহীতে পিঁয়াজখিনি দি দিছোঁ আৰু এইখিনি এতিয়া মই ভাজি ল'ম কেঁচা গোন্ধটো নোযোৱালৈকে। শুকান জলকীয়া আৰু তেজপাত শিলাও মই ইয়াত দি দিছোঁ। মই থেতালি লোৱা আদা নহৰুখিনিও ইয়াত দি দিছোঁ। পিঁয়াজখিনি আৰু আদা নহৰুখিনি মোৰ ভজা হৈ গৈছে। এতিয়া ইয়াত মই কণ বিলাহীখিনিও দি দিছোঁ, কিন্তু বিলাহীখিনি মই ভাগি লৈছিলোঁ প্ৰথমতেই। আৰু এতিয়া এইখিনি মই অকণমান সময়ৰ কাৰণে ভাজি থাকিম। গেছৰ জুইটো ল'টো মিডিয়াম কৰি ল'ব। মই হালধি 1 চামুচ দিছোঁ আৰু নিমখ 1 চামুচ দিছোঁ চামুচ এখনেৰে। নিমখ আপোনালোকে সোৱাদ অনুসৰি ব্যৱহাৰ কৰিব। এতিয়া ইয়াত মই দিছোঁ 1/2 চামুচ জিৰা গুড়া আৰু দিছোঁ 1/2 চামুচ ধনিয়া পাউডাৰ। মোৰ এইখিনি ভাজি হৈ গৈছে। এতিয়া ইয়াত মই বইল কৰি লোৱা আলু আৰু কাবুলী বুটখিনি দি দিছোঁ। ইয়াত মই বেলেগকৈ পানী দিয়া নাই, বইল কৰোঁতে যিখিনি পানী দিছিলোঁ সেই পানীখিনি ইয়াত মই দি দিছোঁ। ভালকৈ উতল আহিবৰ কাৰণে মই ঢাকনিখন মাৰি দিছোঁ। এতিয়া ইয়াত মই পনীৰখিনি দি দিছোঁ। এই ৰেচিপিটো বনাবলৈ একেবাৰে সহজ হয় আৰু খাবলৈও খুবেই ধুনীয়া হয়। আপোনালোকে যদি আজিলৈকে এনেকুৱা ধৰণে বনোৱা নাই তেনেহ'লে এবাৰ বনাই চাব, আৰু বনাবলৈও বেছি সময় নালাগে। এতিয়া ইয়াত মই গৰম মছলা 1/2 চামুচ দিছোঁ। আজি যদি মই বনোৱা ৰেচিপিটো আপোনালোকে ভাল পাইছে তেনেহ'লে এটা লাইক কৰি দিব আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল, লগতে ৰেচিপিটো। আৰু কোনোবা যদি নতুন বন্ধু বান্ধৱীয়ে মোৰ আজিৰ এই ৰেচিপি ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে প্ৰথমতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল বটনটো টিপি অল কৰি দিব, তেতিয়াহে মই পুনৰ যি ভিডিঅ' দিওঁ আপোনালোকলৈ পোনপ্ৰথমতে ন'টিফিকেশ্যন যাব। আৰু মই এই ৰেচিপিটো বেছি মছলাও ব্যৱহাৰ কৰা নাই, যেনে জলকীয়া গুড়ি এইবিলাক মই দিয়া নাই, কাৰণ এইটো ৰেচিপি চবেই খাব পাৰিব। তেনেকুৱাকৈ মই বনাইছোঁ। মছলা দিছোঁ যদিও একেবাৰে কম পৰিমাণেহে মই মছলা ব্যৱহাৰ কৰিছোঁ।
মোৰ এখিনি বনাই হৈ গ'ল তেনেহলে আজিৰ ভিডিওটো ইমানতে সামৰিছোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ মই পৰিস্মিতা আপোনালোকৰ ওচৰলৈ আকৌ আহিম আৰু লগতে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ